नमस्कार श्रद्धार सार बैदेउसकल, केन्द्रीय सरकारर पड़ा मिड डे मिल सम्पर्क एटी अति गुरुत्वपूर्ण निर्देशना आहिसे। आजि मय आपनालोकर लगत हे निर्देशनाटोर बिषये आलोचना करिम। आशा करू आपनालोके भिडिओटो हेखलके चाब आरु भिडिओटो चाइ जदि उपकृत हुआ बुलि भाबे भिडिओटो आगलके फरवार्ड करिब। आरु आपनालोके जदि मोर नलिनीकान्त डेका नामर यूट्यूब चेनेलटो साबस्क्राइब करा नाय, অনুগ্রহ করে চ্যানেলটো সাবস্ক্রাইব করিব আর ওসরতে থকা বেল আইকনটো প্রেস করি অল নোটিফিকেশন করি থৈ দিব। স্যার বেটা অকল এইখন হইছে কেন্দ্রীয় সরকারৰ পৰা অহা নিৰ্দেশনা। নিৰ্দেশনাখন কৰ পৰা আহিছে? গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, মিনিষ্ট্ৰি অফ এডুকেশ্যন, ডিপাৰ্টমেণ্ট অফ স্কুল এডুকেশ্যন এণ্ড লিটাৰেচি, শাস্তি ভৱন, নিউ দিল্লী 110115। আৰু নিৰ্দেশনাখন প্ৰকাশ পাইছে 28 জুন 2021 তাৰিখে। আপনার সকলোৱে জানে যে কি প্রাথমিক বিদ্যালয়ের যখন ছাত্র ছাত্রী আছে এই ছাত্র ছাত্রী সকলক এই মিড ডে মিল বা মধ্যাহ্ন ভোজন দিয়া হয়। এটা চাওকচোন এই লেটারখনত বা নির্দেশনাত কি কোৱা হৈছে। স্যার মেডাম, এজ ইউ এওয়ার ডেট ন্যাশনাল প্রোগ্রাম অফ মিড ডে মিল ইন স্কুল পপুলারলি নোন এজ মিড ডে মিল স্কিম ইজ ওয়ান অফ দি ফরমোস্ট রাইট বেস সেন্ট্রেলি স্পন্সর স্কিম। অর্থাৎ এই পেরেগ্রাফটো গোটেখিনি মাতি নিদিও। পেরেগ্রাফটো কোৱা হৈছে যে কি মিড ডে মিলটো হৈছে এটা কেন্দ্রীয় সরকারের আঁচনি আৰু ইয়াৰ জৰিয়তে কি কৰিবলৈ বিচৰা হৈছে। প্ৰাথমিক পৰ্যায় অর্থাৎ প্ৰথম শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈকে পঢ়ি থকা ছাত্ৰ ছাত্ৰী যিসকলে মধ্যাহ্ন ভোজন পোৱাৰ যোগ্য, অর্থাৎ যিসকলে সরকারি বিদ্যালয়ত মানে কি কৰে শিক্ষা গ্ৰহণ কৰে, তেওঁলোকৰ কাৰণে কি কৰা হয়, তেওঁলোকৰ যাতে পুষ্টিকর খাদ্য খাব পাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি মিড ডে মিলৰ এই স্কিমটো ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আৰু মিড ডে মিলৰ কাৰণে যি পইচা কেন্দ্ৰীয় চৰকাৰে ৰাজ্য চৰকাৰ বা কেন্দ্ৰীয় শাসিত অঞ্চলসমূহলৈকে মুকলাই দিছে। তাৰপিছত চাওক, দুই নম্বৰ পেৰেগ্ৰাফটোত কৈছে চিলড্ৰেন হু ৰেগুলাৰলি কাম টু স্কুল ৰিচিভ কুক মিড ডে মিল ইন নৰ্মেল স্কুল ড্ৰেছ। যেতিয়া সচৰাচৰ চলি থকাৰ দৰে বিদ্যালয়বিলাক চলি থাকে তেতিয়া ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈকে আহে আৰু বিদ্যালয়লৈকে তেওঁলোকে কি বিদ্যালয়ত তেওঁলোকে মধ্যাহ্ন ভোজন খাব পাৰে। কিন্তু বৰ্তমান যিহেতু কোভিড-19ৰ কাৰণে পৰিৱেশ বেয়া হৈ আছে, ছাত্ৰ ছাত্ৰীসকল আহিব পৰা নাই, কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু মধ্যাহ্ন ভোজন পোৱাটো তেওঁলোকৰ এটা অধিকাৰ, ফুড ছিকিউৰিটি এক্টৰ মতেও এই কথাখিনি কৈছে আৰু মিড ডে মিলৰ যিটো স্কিম তাতো কথাখিনি কৈছে। গতিকে এটা সুপ্রিম কোর্টের একটা অর্ডার আছে আর সেই অর্ডারটার উপর বেস করে কি কৈছে, অনারেবল এডুকেশন মিনিষ্টার গভর্নমেন্ট অফ ইন্ডিয়া এপ্রুভ দি প্রভিজন অফ FCA কম্প্রাইজিং অফ ফুড গ্রেনস এন্ড পালসেস অয়েল এক্সেট্রা ইকুইভেলেন্ট টু কুক কস্ট টু অল এলিজিবল চিলড্রেন ইন লিউ অফ হট কুক মিড ডে মিল। ছাত্র ছাত্রীসকলে যেহেতু গরম মধ্যাহ্ন ভোজন পাব লাগে, কারণ যেতিয়া জিরণি সময়ত মধ্যাহ্ন ভোজন খায় সেই মধ্যাহ্ন ভোজন গরমে খাব পায়, কিন্তু যেহেতু বর্তমান তেওঁলোকে মধ্যাহ্ন ভোজন পোৱা নাই আৰু গরম মধ্যাহ্ন ভোজন পোৱাটো যেহেতু তেওঁলোকৰ এক স্বাধীনতা, তেওঁলোকৰ এক অধিকাৰ, গতিকে কি কৰিবলৈ কোৱা হৈছে, তেওঁলোকক মধ্যাহ্ন ভোজনৰ যি চাউল আছে বা বাকি যি সা সরঞ্জামখিনি আছে, তেল নিমখ যিখিনি যিবিলাক সা সরঞ্জাম লাগে মধ্যাহ্ন ভোজনৰ কাৰণে, আৰু লগতে যিখিনি অর্থ অর্থাৎ এজন ছাত্র ছাত্রীর এগেইনষ্টত যিখিনি অর্থ আহে সেই অর্থখিনি কি কৰিবৰ কাৰণে দিয়া হৈছে, ছাত্র ছাত্রীক ভগাই দিবৰ কাৰণে কোৱা হৈছে। আৰু আপোনালোকে যদি এজন ছাত্র বা ছাত্রীর এগেইনষ্টত কিমান টকা চেংচন হয় সেই কথাটো নাজানে, অনুগ্রহ কৰি মই আগতে বনোৱা এটা ভিডিও চাব পাৰে, ভিডিও ডেসক্রিপশনত লিংক দি দিছো। আৰু উপৰ কি হৈছে, উপকৃত হৈছে ছাত্র ছাত্রীর লগতে আমাৰ বিদ্যালয়ত নামভর্তি পৰিমাণ বাঢ়িছে আৰু লগতে অভিভাৱকসকলেও কি হৈছে বিদ্যালয়ৰ প্ৰতি যিটো ধাউতি বা বিদ্যালয়ৰ লগত জড়িত হোৱাটো বাঢ়ি যায়। গতিকে মিড ডে মিল এটা বৰ ভাল ব্যৱস্থা বুলি এই পেৰেগ্ৰাফটোত কোৱা হৈছে। আৰু 2006 চনত যি মিড ডে মিলৰ গাইডলাইন প্ৰকাশ পাইছিল তেতিয়াৰ পৰা এই কথাখিনি বৰ ধুনীয়াকৈ কাৰ্যকৰী হৈ আছে। এতিয়া এই 4 নম্বৰ পেৰেগ্ৰাফটোত কৈছে পেৰা নম্বৰ 6.3 মিড ডে মিল গাইডলাইনছ, অৰ্থাৎ মিড ডে মিলৰ যি গাইডলাইন আছিল গাইডলাইনৰ 6.3 নম্বৰ যিটো পেৰাত কি কৰা আছে, এই ডিছপ্লে অফ ইনফৰমেশ্যন আণ্ডাৰ ৰাইট টু ইনফৰমেশ্যন এক্ট, অৰ্থাৎ তথ্য জনাৰ অধিকাৰৰ মতে কি কৰিব লাগে, কিছুমান মানে কথা বিদ্যালয়ত ডিছপ্লে কৰিব লাগে, অৰ্থাৎ
মানুহে দেখা পোৱাকৈ লিপিবদ্ধ কৰিব লাগে দি ফলোয়িং ইনফৰমেশ্যন শ্বুড বি ডিছপ্লেড অন এ উইকলি অব্লিক মান্থলি বেচিছ এজ মটো ইনফৰমেশ্যন আণ্ডাৰ দি ৰাইট টু ইনফৰমেশ্যন এক্ট অৰ্থাৎ তথ্য জনাৰ অধিকাৰ আইনৰ যি আওতাৰ জৰিয়তে তলত উল্লেখ কৰা যিবিলাক বিষয় সেই বিষয়বিলাক কি কৰিব লাগে বিদ্যালয়সমূহে এই বিদ্যালয়ত এই যি মানুহে দেখা পোৱাকৈ লিপিবদ্ধ কৰিব লাগে যাতে মানুহে কি কৰিব পাৰে সেই কথাখিনি জানি বিদ্যালয়খনত কি এটা পৰিৱেশ চলি আছে সেই পৰিৱেশখিনি জানিব পাৰে এতিয়া কি কি লিপিবদ্ধ কৰিব লাগে এক নম্বৰতে কৈছে কোৱান্টিটি অফ ফুড গ্ৰেইন ৰিচিভ ডেট অফ ৰিচিভ অৰ্থাৎ আপোনাৰ বিদ্যালয়খনে কিমান পৰিমাণৰ ফুড গ্ৰেইন পাইছে বা কিমান পৰিমাণৰ চাউল পাইছে সেই চাউল পোৱাৰ পৰিমাণটো বিদ্যালয়ত লিপিবদ্ধ কৰিব লাগিব আৰু কোন তাৰিখে চাউল পাইছিল সেই কথাখিনি বিদ্যালয়ত আপোনালোকে লিপিবদ্ধ কৰিব লাগিব অৰ্থাৎ বিদ্যালয়ত লিখিব লাগিব এক নম্বৰ কথা অতি গুৰুত্বপূৰ্ণ কথা আগতে এনেকুৱা ধৰণৰ ইনফৰমেশ্যন আছিল যদিও আমি বহলভাৱে পোৱা নাছিলোঁ এইবাৰ ভাৰত চৰকাৰৰ পৰা বিতংকৈ এই গাইডলাইন বা এই ইনষ্ট্ৰাকশ্যনটো দিয়া হৈছে গতিকে এইটো আমি ভালদৰে মনোযোগ দি শুনাটো অতিকে দৰকাৰ আপুনি কিমান পৰিমাণৰ চাউল পাইছে আৰু কোনদিনা সেই চাউলখিনি পাইছে আপুনি আপোনাৰ এই বেৰাত কি কৰিব লাগিব লিপিবদ্ধ কৰিব লাগিব দুই নম্বৰতে কোৱান্টিটি অফ ফুড গ্ৰেইন ইউটিলাইজ আপুনি যিমান চাউল পালে বা ফুড গ্ৰেইন পালে অকল চাউল বুলি ক'লে বেছি বেলেগ ফুল হ'ব ক'ৰবাত হয়তো আটাও পাব পাৰে যিমান ফুড গ্ৰেইন পালে সেই ফুড গ্ৰেইনখিনি আপুনি কিমান পৰিমাণৰ ইউটিলাইজ হ'ল যদি 10 কেজি চাউল পাইছে তাৰে কেই কেজি ব্যৱহাৰ হ'ল সেইটো আপুনি কি কৰিব লাগিব লিপিবদ্ধ কৰিব লাগিব আৰু ওপৰত এটা শব্দ দিছে উইকলি অব্লিক মান্থলি আপুনি এইটো এই সপ্তাহে সপ্তাহে লিপিবদ্ধ কৰিব পাৰে বা মাহে মাহে লিপিবদ্ধ কৰিব পাৰে আপুনি যদি ভাবে যে কি মই তথ্যটো মাহৰ ভিত্তিত কৰিম বোলে মাহত মই 1 কুইণ্টেল চাউল পালোঁ মাহত মোৰ 80 কেজি চাউল ব্যৱহাৰ হ'ল বা আপুনি যদি ভাবে যে মই সপ্তাহে সপ্তাহে লিখিম বোলে সপ্তাহত মই 20 কেজি চাউল পাইছোঁ মই পাইছোঁ বা তাৰে মোৰ 15 কেজি ব্যৱহাৰ হৈছে এই কথাখিনি আপোনালোকে কেনেকুৱা ধৰণে সুবিধা বুলি ভাবে তেনেকৈ আপোনালোকে বিবেচনা কৰি লিখিব তিনি নম্বৰতে হৈছে আদাৰ ইনগ্ৰেডিয়েণ্ট পাৰ্চেজ আৰু তাৰ পৰিৱৰ্তে আপুনি মধ্যাহ্ন ভোজনৰ কাৰণে তাৰ চাউলৰ উপৰিও কি কি বস্তু কিনিছে বা কি কি বস্তু ব্যৱহাৰ কৰিছে তাৰ তথ্য আপুনি লিখিব লাগিব চাৰি নম্বৰতে কৈছে নাম্বাৰ অফ চিলড্ৰেন গিভেন মিড ডে মিল অব্লিক এফ এছ এ অৰ্থাৎ কিমান পৰিমাণৰ ছাত্ৰ বা ছাত্ৰীক আপুনি মধ্যাহ্ন ভোজন দিলে সেইটো আপুনি লিখিব লাগিব যদি আপুনি উইকলি লিখে সপ্তাহত কিমানজন ছাত্ৰ ছাত্ৰীক মধ্যাহ্ন ভোজন খোৱালে আৰু যদি আপুনি মাহিলী হিচাপত লিখে মাহটোত আপুনি কিমানজন ছাত্ৰ বা ছাত্ৰীক মধ্যাহ্ন ভোজন খোৱালে সেই কথাটো আপুনি কি কৰিব লাগিব ইয়াতে সুন্দৰকৈ লিপিবদ্ধ কৰিব লাগিব তাৰপিছত 5 নম্বৰ দিছে ডেইলি মেনু অৰ্থাৎ ডেইলি মেনু মানে হৈছে আপুনি কি কি ডেইলি মেনু মানে আমাৰ এখন মিড ডে মিলৰ কেলেণ্ডাৰ আছে মিড ডে মিলৰ কেলেণ্ডাৰখনত সোমবাৰে অমুক অমুক খাদ্য খুৱাব লাগে মঙলবাৰে অমুক অমুক খাদ্য খুৱাব লাগে সেই যিখন মেনুখন আপুনি কি কৰিব লাগিব আপুনি আপোনাৰ ক্লাছৰুমৰ বেৰাত লিপিবদ্ধ কৰিব লাগিব যাতে বাহিৰৰ পৰা মানুহ আহিলে গাঁৱৰ মানুহ আহিলে এছ এম চিৰ মানুহ আহিলে বা সমাজৰ আন মানুহ আহিলে গোটেইখিনি তথ্য প্ৰধান শিক্ষকক নুসোধাকৈয়ে গম পাবৰ কাৰণে সক্ষম হয় তাৰ উপৰিও মিড ডে মিলৰ ক্ষেত্ৰত কি হয় আমাৰ নতুনকৈ এটা ব্যৱস্থা গ্ৰহণ কৰিছে যে কি মিড ডে মিল খোৱাৰ পিছত আমি কি কৰিব লাগে আমি এটা প্ৰধান শিক্ষকে মেছেজ দিব লাগে যদি আপুনি মিড ডে মিলৰ মেছেজটো কেনেধৰণে দিব লাগে সেই বিষয়ে পাহৰি গৈছে বহুদিন বন্ধ স্কুল বন্ধ হৈ আছে মই মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক এটি দি দিম তাত গৈ সেই ভিডিঅ'টো চাব পাৰে বা ওপৰৰ আই বটমতো মই লিংক দি দিম আপুনি সেই ভিডিঅ'টো চাই ল'ব পাৰে এতিয়া এই কথাখিনি হ'ল হোৱাৰ পিছত তলত মানে কৈছে চাওক 5 নম্বৰ পইণ্ট ছাৰ্ভেদসকল 5 নম্বৰ পেৰেগ্ৰাফটোত আপোনালোকক বৰ সুন্দৰকৈ কৈ দিছে যে কি ছাত্ৰ ছাত্ৰীসকলে কিমান পৰিমাণৰ পুষ্টিকৰ খাদ্য পাব লাগে বা কিমান পৰিমাণৰ এই আন সামগ্ৰীবিলাক পাব লাগে বা ভিটামিনবিলাক পাব লাগে গোটেইখিনি কথা উল্লেখ কৰিছে ইয়াতে চাওক প্ৰাইমাৰী আপাৰ প্ৰাইমাৰী বুলি বৰ ধুনীয়াকৈ দিছে এতিয়া প্ৰাইমাৰী বিদ্যালয়ৰ ছাত্ৰ বা ছাত্ৰী এজনে কেলৰি পাব লাগে 450 এই আৰু আপাৰ প্ৰাইমাৰীৰ ছাত্ৰ বা ছাত্ৰীজনে পাব লাগে 700 তাৰপিছত প্ৰটিন পাব লাগে 12 গ্ৰাম আৰু আপাৰ প্ৰাইমাৰীৰ ছাত্ৰ বা ছাত্ৰীজনে পাব লাগে 20 গ্ৰাম ঠিক সেইদৰে ফুড নৰ্মছ কি কি খাদ্যৰ মানে কথাখিনি আছে ফুড গ্ৰেইন এই প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ বা ছাত্ৰীৰ কাৰণে 100 গ্ৰাম আৰু আপাৰ প্ৰাইমাৰীৰ কাৰণে 150 গ্ৰাম পালচেজ 20 গ্ৰাম প্ৰাইমাৰীৰ কাৰণে আপাৰ প্ৰাইমাৰীৰ কাৰণে 30 গ্ৰাম ভেজিটেবল অৰ্থাৎ শাক পাচলি প্ৰাইমাৰীৰ কাৰণে 50 গ্ৰাম আৰু আপাৰ প্ৰাইমাৰীৰ কাৰণে 75 গ্ৰাম অৰ্থাৎ যেতিয়া খাদ্য বনোৱা যায় এইমতে দিব লাগে অইল এণ্ড ফেটছ 5 গ্ৰাম
প্রাইমারি কারণে আপার প্রাইমারি কারণে 75 গ্রাম সরি 7.5 গ্রাম সল্ট অ্যান্ড এই কন্ডিমেন্টস এজ পার নিড প্রয়োজন সাপেক্ষে অর্থাৎ এই চার্টখন যদিও দিছে কিন্তু প্রকৃততে কেতিয়াবা গৈ আমাৰ বিদ্যালয়ত এই চার্টখন আমি ব্যবহার করব ভালদরে নোৱাৰিব পাৰো গতিকে তেও কথাখিনিও এই যে চার্টখন দিছে আমি ইয়াক গুরুত্ব দিব লাগিব কিবা কারণে যদি আমি 100% কিবা করব নোৱাৰো তেতিয়াহলে সেইটো বেলেগ কথা গতিকে এই কথাখিনি কৈছে কোৱাৰ পিছত লাস্টত আপোনালোকে চাওক 7 নম্বৰ যিটো পেরেগ্রাফ 7 নম্বৰ পেরেগ্রাফটোত বৰ সুন্দৰকৈ কৈছে দেয়ারফোর ইউ আর রিকুয়েস্টেড টু ইস্যু নেসেসারি ইনস্ট্রাকশন টু দি কনসার্ন ডিস্ট্রিক্ট ব্লক এন্ড স্কুল অথরিটিস টু এনশিওর দি ডিসপ্লে অফ এবভ ইনফরমেশন ইন এভরি স্কুল এটে প্রমিনেন্টলি ভিজিবল প্লেস ফর ইনফরমেশন অফ অল এটা কি করা হয়েছে ইয়াতে রিকুয়েস্ট করা হয়েছে যে কি আপনাদের এই যেহেতু ভারত সরকারের পর অহা ভারত সরকারে বিদ্যালয়খনক নিলিখে ডিস্ট্রিক্টক লিখিব ব্লকক লিখিব কইছে আপনাদের নির্দেশনা দিয়ক এই যিখিনি তথ্য উপর উল্লেখ করা হল এইখানে যাতে ডিসপ্লে হয় আর লগতে ডিসপ্লে হওয়া ঠাইখিনি এনেকা ধরনের ঠাইত লিখিব দিছে যাতে প্রমিনেন্টলি অর্থাৎ পার্মানেন্টলি থাকি যায় সেইটো মুছিব লগা নহয় বা কিবা কারণত এই পানি পরি নষ্ট হয়ে যায় তেনেকুৱা ধরনের ঠাইত নহয় ভাল এটা ঠাইত লিখক যাতে সকলোৱে দেখা পাওয়াকে পার্মানেন্টলি দেখা পাওয়া হয়ে থাকে আর এই কথাটো কি করিব দিছে এই আইসেল এপ্রিসিয়েট এ স্টেটাস নোট অন কমপ্লেইন্স অফ দিস ইনস্ট্রাকশন সরি কমপ্লেইন্স অফ দি ইনস্ট্রাকশন এই লেটেস্ট বাই 15 জুলাই আর 15 জুলাইত ভারত সরকারে একটা রাজ্য সমূহের রিপোর্ট বিচারিব বা রিপোর্ট লব কেন ধরনের কথাখিনি হল গতি আমি এই কামখিনি 15 জুলাইর আগত করব লাগিব গতি স্যার বাইদ সকল এই কথাখিনি আপনি আজি আমি আপনার কলো নিশ্চয় এইটো প্রথম ভিডিও যত নাকি আপনাদের এই কথাখিনি গম পাব ইয়ার আগত কারোপা নিশ্চয় আপনাদের এই কথাখিনি গম পোৱা নাই আশা করো আপনাদের ভিডিওটো চাই বা কথাখিনি গম পাই উপকৃত হয়েছে আর যদি উপকৃত হওয়া বলে ভাবিছে আপনাদের আগলকে ফরওয়ার্ড করব মানে বড় সুন্দরক কথাখিনি বুঝাই দিব মানে চেষ্টা করছো করবার যদি ভুল রই গেছে আপনাদের ক্ষমা করব আর আপনাদেরও যদি ইয়াত কিবা পয়েন্ট রই গেছে ইম্পর্টেন্ট পয়েন্ট ভাবে যে কি এই কবলগিয়া পয়েন্ট আছে অনুগ্রহ করে কমেন্ট বক্সত কমেন্ট করে জানাব মই জানালে উপকৃত হম বা আন এজন শিক্ষক উপকৃত হব গতি ভিডিওটা আজিলেক ইমানতে সামরিছ ধন্যবাদ।